নমস্কাৰ বন্ধুসকল আজি ঘৰৰ বিলাহী ছিঙিলোঁ এইকেইদিন ছ'চিয়েল মিডিয়াত বিলাহীক লৈ পেলাই নানান ধৰণৰ চৰ্চা হৈ আছে আজি ভাবিলোঁ আপোনালোকক এই বিষয়ে কিছু জনাওঁ আপোনালোকে দেখিছে আমাৰ ঘৰৰ বিলাহী কেনেকুৱা ধৰণৰ হৈছে এই ৰোগটো বহুতে কৈ আছে যে সৰ্প দংশনৰ কাৰণে এনেধৰণৰ হৈছে বিলাহী খাব নালাগে এনেধৰণৰ এটা ছ'চিয়েল মিডিয়াত এইকেইদিন খুব চৰ্চা হৈ আছে মই আজি আমাৰ ঘৰৰ বিলাহীখিনি ছিঙোতে দেখিলোঁ এই ধৰণৰ বহুতো আছে এইটো হ'ল হেলি কভাৰ পৰা আৰ্মি গাৰা আপুনি ইয়াত ইয়াত দেখিছে বা হেলিকভাৰ বা কেটাৰপিলাৰ বুলিও কয় এই ধৰণৰ এবিধ পোকৰ আক্ৰমণৰ কাৰণেহে আচলতে এনেধৰণৰ বেমাৰ হয় ইয়াত কোনো ধৰণৰ ইয়াত সাপৰ কামোৰাৰ এইটো নহয় বুলি ক'ব পৰা যায় কিয়নো বিশেষজ্ঞসকলেও ইতিমধ্যে ইয়াক কৈছে এই কথাটো এ আইৰ জৰিয়তে বিভিন্ন ধৰণৰ ফটো এডিটিঙৰ জৰিয়তে এনেধৰণৰ প্ৰচাৰ আৰু প্ৰসাৰ কৰা আমি দেখা পাইছোঁ ইয়াত হয়তো অন্য কিছু ৰহস্য থাকিব পাৰে বিশেষকৈ বিলাহীৰ দাম বৃদ্ধিৰ কাৰণে এনেধৰণৰ প্ৰবঞ্চনাৰ আশ্ৰয় ল'বও পাৰে অসাধু কিছু ব্যৱসায়ীয়ে গতিকে আপোনালোকক জনালোঁ কোনো ধৰণৰ ভয় কৰিবলগীয়া কথা নাই